সতীৰ্থ ব্লকলৈ স্বাগতম জনাইছোঁ। আমি এটা নতুন প্ৰয়াস সতীৰ্থ ব্লক সতীৰ্থত আমি এভাগ বস্ত্ৰ প্ৰস্তুত কৰি উলিয়াবৰ কাৰণে চেষ্টা কৰিছোঁ। এই বস্ত্ৰভাগ হৈছে নামঘৰৰ যি খুঁটা, খুঁটাত ৰামনামী কাপোৰ, এই ৰামনামী কাপোৰৰ বস্ত্ৰ। গতিকে আমি আপোনালোকক সেই বিষয়ে দেখাব বিচাৰিছোঁ। আহকচোন সেই বস্ত্ৰভাগ কেনেধৰণৰ, আৰু যদি ভিডিঅ'টো ভাল পায় আপোনালোকে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। সতীৰ্থ এইটো হৈছে আজি যিটো বাতি আমি কৰিব গৈ আছোঁ, এই বাতিটো হৈছে নামঘৰৰ যি খুঁটাত ৰামকৃষ্ণ ৰামকৃষ্ণ লিখা যিখন মানে কাপোৰ থাকে, গোটেই খুঁটাটো মানে পকাই কৰি থাকে, মিলোৱা থাকে, সেই মানে কাপোৰখন বনাবলৈ গৈ আছোঁ। নামঘৰৰ খুঁটা কাপোৰ, ইয়াত ৰামকৃষ্ণ ৰামকৃষ্ণ থকা লাগে, আৰু ওপৰত একেবাৰে ভাগৱতৰ এখন মানে থাপনা টাইপত ফুল দিয়া হ'ব। আজি বাতিটো ঘূৰাই থকা হৈছে আমাৰ সদায় ঘূৰাই থকা মানুহ দুজনেই, জিতু আৰু যাদৱ। আৰু দাসদাই এইটো মানে তদাৰক কৰি আছে, আৰু লগত ৰূপো আছে, আনহাতে পুতুল আহিছে, পুতুল আছে, তদাৰক কৰি আছে। গতিকে আমি এইটো এটা নতুন আমাৰ মানে চিন্তাধাৰা যে খুঁটাত যিখন ৰঙা কাপোৰ দিয়া হয় ৰামনামী কাপোৰ, এই ৰামনামীখন কাপোৰখন প্ৰস্তুত কৰিবৰ কাৰণেই আজি এই বাতিটো আমি প্ৰস্তুত কৰি উলিয়াইছোঁ। আৰু এইটো আমাৰ বিশেষকৈ অৰ্ডাৰ আছে, অৰ্ডাৰৰ ওপৰত বেছ কৰিহে আমি মানে কাৰ্যসূচীটো হাতত লৈছোঁ। গতিকে হেৰি কৃষ্ণনগৰৰ পৰা আহিছে, প্ৰথমতে কৃষ্ণনগৰ যিটো নতুনকৈ নামঘৰ প্ৰস্তুত কৰি আছে ৰূপজ্যোতি পতংগীয়াৰ নেতৃত্বত, গতিকে তেওঁৰে প্ৰথম এইটো অৰ্ডাৰ। এই বিষয়ে এইটো আহাৰ ৰূপজ্যোতি ক'ব লাগিব কিবা, ক'লে ভাল যি নহওক, আমাৰ এটা নতুন প্ৰয়াস, আমি এটা প্ৰচেষ্টা এটা হাতত লৈছোঁ। আচলতে এইটো দুৰ্লভ, এইটো কোনো দোকান বা অন্যান্য প্ৰতিষ্ঠানত পোৱা নাযায়। নামঘৰত আমি সকলোৱে দেখিছোঁ, নামঘৰৰ মূল যিখন আসন, আসনত যিখন ভাগৱতৰ ওপৰত আমি গামোচা দিয়া হয়, সেই গামোচাখন ইতিমধ্যে আমাৰ এই উদ্যোগত প্ৰস্তুত কৰি থকা হৈছে। লগতে নামঘৰৰ খুঁটাসমূহত কিছুমান বস্ত্ৰ, যেনেকৈ বহুতে গামোচা বা তেনেকুৱা গামোচাজাতীয় বস্ত্ৰ, ধৰ্মীয় বস্ত্ৰৰ সেইসমূহ লগোৱা হয়। আমাৰ এই নামঘৰসমূহত আচলতে লগাইছে যদিও সৰু সৰু কিছুমান গামোচা লগোৱা আছে, কিন্তু আমি উজনিৰ নামঘৰসমূহত দেখা পাওঁ তাত নামঘৰসমূহত খুঁটাবিলাকত সম্পূৰ্ণ ৰূপত খুঁটাৰ একেবাৰে তলৰ পৰা একেবাৰে ওপৰলৈকে এই এনেকুৱা কাপোৰসমূহ তাত মেৰিয়াই ৰখা হয়। গতিকে আমি সেই নামঘৰসমূহৰ যি তেওঁলোকে যি ব্যৱস্থা, সেই ব্যৱস্থাৰ অনুপ্ৰাণিত হৈ আমি ভাবিছোঁ যে নতুন নামঘৰ আমি একেটা পদ্ধতিৰে এই গামোচাখন আমি বা এই বস্ত্ৰখন আমি লগাম। কিন্তু এইটো লগাম বুলি কোৱাৰ লগে লগে এইখন আচলতে পাবলৈ নাই, গতিকে আমাৰ ইয়াৰ আগৰ সভাত আমি কথাখিনি উলিয়াইছিলোঁ আৰু সভাতে সকলোৱে সন্মতি প্ৰদান কৰাৰ পিছত আমি এই বস্ত্ৰভাগ প্ৰস্তুত কৰাৰ কাৰণে সিদ্ধান্ত ল'লোঁ, আৰু সিদ্ধান্ত মৰ্মে আজি এই বাতি চলি আছে। আশা ৰাখিছোঁ আমাৰ শিপিনীসকলৰ হাতৰ পৰশত এই বস্ত্ৰখনে প্ৰাণ পাই উঠিব, আৰু আহি থকা সময়ত যে আমাৰ এটা নামঘৰত যেতিয়া এই এনেধৰণৰ বস্ত্ৰ আমি লগোৱাৰ ব্যৱস্থা কৰিছোঁ, পৰৱৰ্তী সময়ত অন্যান্য নামঘৰসমূহে নিশ্চয় এই ব্যৱস্থাটোক অনুকৰণ কৰিব, আৰু অনুকৰণ কৰিলেই যিহেতু আমাৰ উদ্যোগত এই বস্ত্ৰভাগ উৎপাদন হয় বা উৎপন্ন কৰাৰ আমি প্ৰয়াস কৰিছোঁ, পৰৱৰ্তী সময়ত অন্যান্য নামঘৰসমূহৰ পৰাও এই বস্ত্ৰ তৈয়াৰ কৰাৰ কাৰণে আমি নিশ্চয় আমি তেনেকুৱা তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিব বা আমি এই বস্ত্ৰসমূহ উৎপাদন কৰিবলৈ আমি উৎপাদন কৰি তেওঁলোকক দিবলৈ সক্ষম হ'ম। গতিকে চাওঁ, আজি এটা পৰীক্ষামূলকভাৱে যি ব্যৱস্থা, এই আমাৰ যিটো প্ৰস্তুতকৰণৰ যি ব্যৱস্থা, আশা ৰাখিছোঁ অতি সুন্দৰ হ'ব। বহুত বহুত ধন্যবাদ, খুব সুন্দৰকৈ তেখেতে এই বস্ত্ৰভাগৰ বিষয়ে ব্যাখ্যা কৰিলে। গতিকে আমি এতিয়া আমাৰ নতুন প্ৰয়াস, যদি কোনো সদাশয় ব্যক্তিক মানে এনেধৰণৰ
কাপোৰ নামঘৰত লগাম বুলি ভাবিছে বা চিন্তা কৰিছে আমাৰ লগত যোগাযোগ কৰিলে হ'ল। আমাৰ ঠিকনাটো হৈছে ঢেকিয়াজুলিত অৱস্থিত ঢেকিয়াজুলি বালিখিয়া ভালুকধৰাত সতীৰ্থ হস্ততাঁত বয়ন শিল্প উদ্যোগ। গতিকে আপোনালোক আহিব, আমি আপোনালোককো এনেধৰণৰ কাপোৰ আমি প্ৰস্তুত কৰি দিম। ধন্যবাদ।